নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পিংকি, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ নতুনটা ভিডিঅ'ৰ মাজলৈ। আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে, আমাৰো ভাল আপোনালোকৰ আশীৰ্বাদত। আজি আকৌ নতুন ভিডিঅ' এটা আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ। ভিডিঅ'টো চাবচোন আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে। তেন্তেহ'লে বলকচোন আজি মোৰ ভিডিঅ'টোৰ মাজলৈ। ৰাতিপুৱা গা ধুই আহি পেলাই এয়া প্ৰথম পাকঘৰলৈহে আহিছোঁ, কাৰণ আমাৰ গৃহিণীসকলৰ পাকঘৰতে বেছি সময় কটাওঁ গোটেই দিনটোৰ ভিতৰত, নহয় জানো। এতিয়া ৰাতিপুৱা যিহেতু কিবা এটা খাব লাগিব আৰু লগতে ল'ৰা ছোৱালী স্কুলো যাব, সেইকাৰণে সোনকালে গা পা ধুই আহি পাকঘৰলৈ আহিছোঁ, কিবা এটা বনাওঁ আৰু ভাবিলোঁ আপোনালোকৰ আগতো দেখাওঁ আজিনো মই ৰাতিপুৱা কি বনাওঁ। এইফালে মানুহজন গৈছে আলুত কোৰ মাৰিবৰ কাৰণে। ৰাতিপুৱা কিবা এটা হেল্ডি বনাম বুলি ভাবিলোঁ, সেইকাৰণে ভাবিলোঁ চুজি একাপ লওঁ আৰু লগতে চুজিৰ সমপৰিমাণে লৈছোঁ বেচন। আপোনালোকে পিঠাগুড়িও দিব পাৰে, মই বেচন দিছোঁ বাৰু, পিঠাগুড়ি দিলে বেছিহে ভাল হয়। লগতে অকণমান নিমখ দি দিছোঁ আৰু সকলোখিনি মিলি যোৱাকৈ অলপমান ফেটি লৈছোঁ। এতিয়া মই অকণমান অকণমান পানী দি পেলাই ফেটি ল'ম, একেলগতে সম্পূৰ্ণ পানী দিব নালাগে, কাৰণ মানে বেটাৰটো পনীয়াও হৈ যাব পাৰে, পনীয়া হৈ গ'লে বেয়া হ'ব। সেইকাৰণে একেবাৰে ডাঠ আৰু বা ডাঠ নোহোৱাকৈ আৰু পাতল নোহোৱাকৈ মানে তাৰ মাজতে ৰাখিব লাগিব আৰু। সেইকাৰণে মই অলপ অলপ পানী দি পেলাই প্ৰথমে ফেটি লৈছোঁ। মোক কমেণ্টত বহুতে কৈ থাকে নতুন নতুন ৰেচিপি দিবৰ কাৰণে, সেইকাৰণে মই আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰোঁ প্ৰত্যেকটো ৰেচিপি। এয়া চাওকচোন মোৰ হৈ গৈছে আৰু এইফালে মানুহজনে আলুত আকৌ কোৰ মাৰিছে। মই আপোনালোকক আগতো দেখাইছিলোঁ আৰু
এই ৰেচিপিটো বহুত বেছি সময় নালাগে হুনকালে হৈ যায় ৰাতিপুৱা কাৰণে উত্তম খাদ্য বুলি ক'ব লাগিব একদম হেলদি হয় সুজি আৰু বেচনৰ এই ভাপত দিয়া পিঠা কেইটা আপোনালোকে চাটনিও বনাই খাব পাৰে বাদামৰ চাটনি বা যিকোনো চাটনিৰ লগত খাব পাৰে বিলাহীৰ জেলি মৌ জোল এনেকুৱা বিলাকৰ লগত খাবলে এই ৰেচিপিটো মানে এই পিঠাটো বেছি ভাল লাগে চাহৰ লগতো খাব পাৰি কিন্তু তথাপিতো চাটনি হওক বা এনেকুৱা ধৰণৰ জেলি জাম এনেকুৱা বিলাকৰ লগত খাই বেছি ভাল পাব আৰু এতিয়া মই চাহ দিছোঁ আৰু এয়া চাওকচোন পিঠা কেইটা কিমান ধুনীয়া হৈছে আৰু ফুলি ফুলি আছে দেখিছেনে এতিয়া মই চাহকণ বাকি লৈছোঁ ৰাতিপুৱা খাবৰ কাৰণে আমি আচলতে মৌ জোলৰ লগত খাইছোঁ মৌ জোলৰ লগত খাবলৈও ভাল লাগে আপোনালোকে চাটনিও বনাই ল'ব পাৰে বা জাম বা জেলিৰ লগতো খাব পাৰে তেনেধৰণে আপোনালোকে খাব পাৰে আৰু আপোনালোকক অকণমান ফালি পেলাই দেখাই দিছোঁ ভিতৰটো কিমান ধুনীয়াকৈ সিজি গৈছে এয়া চাওকচোন আপোনালোকক অলপমান দেখালোঁ অলপমান দুপৰীয়াও হ'ল আৰু এতিয়া মই সোনকালে ভাতকেইটাও পাতি দিছোঁ কাৰণ ৰাতিপুৱা পিঠাহে চাহ খোৱা হৈছিলে যে সেইকাৰণে সোনকালে ভাতকেইটা পাতি দিওঁ ভাতকেইটা হৈ গ'লত এতিয়া কেৰাহীখন পাতি দিছোঁ লগতে দাইলকণ বনাই দিম আজি মই দাইল একেলগতে মানে ভাজি পেলাই বনাম পিছত তেল মাৰিবলৈ নথওঁ আৰু পাঁচফোৰণ অকণমান দি পিঁয়াজ দি পেলাই দাইলকেইটা আৰু বিলাহী এটা দিছোঁ ভাজি ল'ম আৰু তেনেধৰণে কৰিলে মানে সোনকালে হয় সেইকাৰণে মই সোনকাল হোৱা কামটো কৰিছোঁ আৰু এতিয়া মই নিমখ হালধি একেলগতে দি দিম তাৰপৰা পানী দি পেলাই উতলিবলৈ দিম মোৰ যদি লৰালৰি হয় তেতিয়াহ'লে দাইলখিনি মই এনেধৰণেই বনাওঁ আগতীয়াকৈ মানে সিজাই উতলাই নলওঁ আৰু একেলগতে ভাজি পেলাই এনেকৈ পানী দি পেলাই উতলাই লওঁ এনেধৰণেও খাই ভাল লাগে বাৰু এনেধৰণেই কৰোঁ মোৰ লৰালৰি হ'লে
আপোনালোকৰ বাৰু কেতিয়াবা ফুলকবি ভাজি একেধৰণে খাই খাই আমনি লাগেনে বাৰু মোৰ কিন্তু লাগে আৰু মই সেইকাৰণে নতুন নতুন পদ্ধতি ব্যৱহাৰ কৰি থাকোঁ সেইকাৰণে ভাবিলোঁ আজি মই এটা বেলেগ ধৰণে ৰেচিপি বনাওঁ ফুলকবিৰে ভাবিলোঁ আপোনালোকৰ আগতো শ্বেয়াৰ কৰোঁ যদিহে আপোনালোকে ভাল পায় বনাই খাব পাৰিব মোৰ কিন্তু খুব ভাল লাগিলে এনেধৰণে খাই পেলাই সেইকাৰণে ভাবিলোঁ আপোনালোকৰ আগতো শ্বেয়াৰ কৰি দিওঁ যিসকলে এনেধৰণে বনোৱা নাই বনাই খাব পাৰিব এতিয়া মই ফুলকবিখিনি কাটি ধুনীয়াকৈ ধুই ল'লোঁ আৰু মোক এগৰাকীয়ে কমেণ্ট কৰিছিলে যে পাচলিটো কম ধোৱা হয় আচলতে পাচলিটো ভালকেই ধোৱা হয় কিন্তু কেমেৰাত সকলোখিনি দেখাবলৈ নোৱাৰি মানে সম্ভৱ নহয় ভিডিঅ'টো বহুত দীঘল হৈ যাব সেইকাৰণে নেদেখাওঁ আচলতে ফুলকবিখিনি ধুনীয়াকৈ কুটি লৈ পেলাই এতিয়া মই নিমখকণ দি পেলাই সানি লৈছোঁ অকল ফুলখিনিহে লৈছোঁ মই মই বাদাম কেইটামান তিয়াই থৈছিলোঁ আৰু এতিয়া মই বাদামখিনি পিচি ল'ম এই ফুলকবি ৰেচিপিটোত কেঁচা বাদাম অলপ ব্যৱহাৰ হ'ব সেইকাৰণে মই বাদাম কেইটামান তিয়াই পেলাই পিচি লৈছোঁ একদম মিহিকৈ পিচিব নালাগে অকণমান ফাল ফাল থাকিলেহে ভাল কাৰণ যেতিয়া ৰেচিপিটো মানে খোৱা হয় তেতিয়া দাঁতত যদি লাগে খুব বেছি ভাল লাগে মই দেখিছেনে মিহিকৈ পিচা নাই অলপ অলপ টুকুৰা টুকুৰকৈ ৰাখিছোঁ এতিয়া মোৰ এখিনি টুকুৰা টুকুৰ কৰা হৈ গৈছে পটাতে আপোনালোকে মিক্সিটো কৰিব পাৰে বাৰু আৰু এতিয়া মই ফুলকবিখিনিত দি লৈছোঁ আপোনালোকে ফুলকবি ঠাৰিখিনি নল'ব একেবাৰে ফুলখিনি ল'ব মই ফুলখিনি সৰু সৰুকৈ কুটি লৈছোঁ বাৰীৰে জলকীয়া কেইটামান আনি পেলাই পিচি লৈছোঁ এই ৰেচিপিটোত অকণমান জলকীয়া যদি দি দিয়া হয় তেতিয়াহ'লে খাবলৈ ভাল লাগে আৰু এতিয়া মই কি পিচিছোঁ জানেনে এতিয়া পিচিছোঁ মই বগা তিল কেইটামান সৰিয়হ কেইটামান একেলগতে তিয়াই থৈছিলোঁ সেইখিনি আগতে মই পেষ্ট কৰি ল'ম এতিয়া মই ইয়াত অকণমান নিমখ দি পিচিছোঁ কাৰণ তেতিয়াহ'লে সৰিয়হ দিলে তিতা হয় বুলি কয় নিমখ অকণ দি যদি পিচা হয় কেতিয়াও তিতা নহয় এতিয়া এইখিনিও মোৰ পিচা হৈ গৈছে একেলগতে সম্পূৰ্ণকৈ যোগাৰ কৰি লৈছোঁ নহ'লে পিছত বহুত লৰালৰি হয় সেইকাৰণে মই কিবা এটা বনাবলৈ হ'লে একেলগতে মই যোগাৰ কৰি লওঁ আৰু সকলোখিনি আৰু এতিয়া মই অকণমান লৈছোঁ পষ্ট মানে আফুগুটি যিটো অসমীয়াত আফুগুটি বুলি কয় আৰু তাৰ অকণমান লৈছোঁ আৰু পিচি লৈছোঁ তেতিয়া এই ৰেচিপিটো খাবলৈ আৰু বেছি ভাল লাগে আৰু এইখিনি পিচা হৈ গ'লত মই একেলগতে থৈ দিছোঁ এইফালে দাইলখিনিও ধুনীয়াকৈ উতলি গ'ল এতিয়া মই ইয়াতে ধনিয়া কুটি পেলাই আৰু নমাই থ'ম আৰু আৰু এতিয়া মই আদা নহৰু জলকীয়া একেলগতে পিচি ল'ম
এটা ফুলগোবিখিনির উপৰত অকণমান দিছো হালধি আৰু অকণমান নিমখ দিছো কাৰণ আগতে নিমখ দি হানিছিল হেকানে জুকমতে দিছো আৰু বেচন দি পেলাই এতিয়া মই আটা মৰা আগতে এটা ডো প্ৰস্তুত কৰিলম এতিয়া এটো ডোটো প্ৰস্তুত হোৱাৰ পিছত এতিয়া মই হাতেৰে দেখিছেনে এনে ধৰণে শেপ দিছো আপোনালোকৰ কথা আৰু আপোনালকে কেনে ধৰণে শেপ দিয়ে মই এনে ধৰণে দিঘলিয়াকে দিছো আপোনালকে গুলকেও দিব পাৰে আৰু এতিয়া মই এখিনি ধুনিয়াকে বনাই লম এতিয়া মই কেৰাহীখন পাতি পেলাই মিঠাতেল দি দিছো মিঠাতেল দি পেলাই মই এই ফুলকবিখিনি ফুলকবিৰ যিকেইটা লাডু বনাই লৈছিলোঁ সেইকেইটা ভাজি ল'ম আৰু মিঠাতেলত ভাজিলেহে ৰেচিপিটো খাবলৈ ভাল হয় আৰু এইকেইটা ধুনীয়াকৈ মই আগতীয়াকৈ ফ্ৰাই কৰি ল'ম আপোনালোকে এনেধৰণে যদি বনাই নাই খোৱা এবাৰ বনাই খাই চাব পাৰিব খুব বেছি ভাল লাগে সেইকাৰণে মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিলোঁ প্ৰত্যেকটো ৰেচিপি মই প্ৰথমতে খাই পেলাই টেষ্ট কৰি লওঁ তাৰ পাছতহে যদিহে ভাল পাওঁ তেতিয়া আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ সকলোখিনি এতিয়া মই এনেধৰণে ভাজি ল'ম মোৰ এতিয়া সকলোখিনি ভজা হৈ গৈছে আৰু একেখিনি তলতে পিঁয়াজ দি দিছোঁ কুটি লোৱা আৰু এইখিনি ভাজি লৈ পেলাই এতিয়া মই দি দিছোঁ আদা নহৰু আৰু জলকীয়াৰ পেষ্টটো এইখিনিও ধুনীয়াকৈ মই ভাজি ল'ম ইয়াতে মই জোখমতে হালধি দি দিছোঁ আৰু অকণমান জিৰা গুড়ি আৰু অকণমান ধনিয়া গুড়ি দি দিছোঁ এতিয়া এইখিনি ভাজি হোৱাৰ পিছত দি দিছোঁ বিলাহী বিলাহীটো মই আজি কুটি লৈছিলোঁ পেষ্ট কৰি লোৱা নাই এইখিনি মই ভাজি লৈ পেলাই ইয়াতে মই জোখমতে নিমখ দি দিছোঁ আৰু এতিয়া লৰাই পেলাই বিলাহীখিনি এয়া গলি গৈছে গলি গলত মই তিল সৰিয়হ আৰু পষ্টৰ পেষ্টটো দি পেলাই অকণমান ভাজি পানী অকণমান দি দিছোঁ জ্বলি নাযাবৰ কাৰণে আৰু এইখিনি ভাজি হৈ গ'লত মই জোখমতে পানী দি দিম মই বহুত বেছিকৈ দেখাই থকা নাই আৰু সকলোৱে জানে এইখিনি বনাব ইয়াতে অকণমান চেনি দি দিছোঁ চেনিটো আপোনালোকে নিদিবও পাৰে চেনিটো দি দিলে খাই বেছি ভাল লাগে আৰু তাৰ পৰা উতল আহিলত এয়া মই ফুলকবিৰ লাডুকেইটা দি দিছোঁ ইয়াতে অকণমান সিজিবলৈ দিম আৰু আপোনালোকে যদি এনেধৰণে বনাই নাই খোৱা এবাৰ বনাই খাই চাব পাৰিব খুব বেছি ভাল লাগে আৰু এয়া ধুনীয়াকৈ হৈ গৈছে এতিয়া মই নমাই থ'ম আৰু এতিয়া মই একেবাৰে ভাতকেইটা বাঢ়ি লৈছোঁ যিহেতু ভাতকেইটা হৈ গ'লত আৰু ৰৈ নাথাকোঁ সেইকাৰণে বাঢ়ি লৈছোঁ